ভৱিষ্যতৰ কিবা কথা ক'বলৈ আমি উইল আৰু গোয়িং টু দুটাই ব্যৱহাৰ কৰোঁ, কিন্তু আমি বহুতেই নাজানো যে ইহঁত দুটাৰ মাজত ডিফাৰেঞ্চ আছে। আজি এই ভিডিঅ'ত সেয়েহে মই গোয়িং টু আৰু উইলৰ মাজত থকা ডিফাৰেঞ্চবিলাক আলোচনা কৰিম। হেল্ল' ফ্ৰেণ্ডছ, মই অনুপ আৰু আপোনালোকে চাই আছে গ্ৰামোটিভ। তেনেহ'লে অলপ পলম নকৰি আজিৰ ভিডিঅ' ষ্টাৰ্ট কৰোঁ। উইল আৰু গোয়িং টুৰ মাজত থকা ডিফাৰেঞ্চবিলাক জনাৰ আগতে প্ৰথমে চাই লওঁ যে উইল আমি ক'ত ব্যৱহাৰ কৰিব লাগে আৰু গোয়িং টু ক'ত ব্যৱহাৰ কৰিব লাগে। আমি যেতিয়া কিবা ফৰ্মেল ইংলিছৰ কথা ক'ম বা যেতিয়া আমি ৰিটেন ইংলিছৰ কথা ক'ম, তাত সদায় আমি উইল ইউজ কৰিব লাগে। ফৰ এক্সাম্পল, আই উইল মিট ইউ ইন দ্য মাৰ্কেট এট 10 o'clock। এই বাক্যটো যদি মই ফৰ্মেলি ইউজ কৰোঁ বা যদি মই ৰিটেন ইংলিছত ইউজ কৰোঁ, তাত আমি সাধাৰণতে উইল ইউজ কৰিব লাগিব। আৰু ইয়াৰ অপ'জিট গোয়িং টু আমি ইউজ কৰিব লাগিব ইনফৰ্মেল ইংলিছৰ ক্ষেত্ৰত। কি বুলি কৈছোঁ, আমি গোয়িং টু ইউজ কৰিব লাগিব ইনফৰ্মেল ইংলিছৰ ক্ষেত্ৰত অৰ স্পকেন ইংলিছৰ ক্ষেত্ৰত। ফৰ এক্সাম্পল, যদি একেটা বাক্যকে মই স্পকেন ইংলিছত কওঁ, তেতিয়াহ'লে কি বুলি ক'ম, আই এম গোয়িং টু মিট ইউ ইন দ্য মাৰ্কেট এট 10 o'clock। কি বুলি কৈছোঁ, যদিহে মই স্পকেন ইংলিছৰ ক্ষেত্ৰত এটা বাক্য ইউজ কৰোঁ য'ত মই গোয়িং টু ইউজ কৰিব লাগিব। ফৰ এক্সাম্পল, আই এম গোয়িং টু মিট ইউ ইন দ্য মাৰ্কেট এট 10 o'clock। আৰু এটা কথা, স্পকেন ইংলিছৰ ক্ষেত্ৰত আমি গোয়িং টুক গানা ক'ব পাৰোঁ। ডেট মিনছ আই এম গানা মিট ইউ ইন দ্য মাৰ্কেট এট 10 o'clock। এইটো ক্লিয়াৰ হ'ল। এতিয়া চাওঁ ইয়াৰ ডিফাৰেঞ্চবিলাক। দ্য ফাৰ্ষ্ট ডিফাৰেঞ্চ অফ উইল এণ্ড গোয়িং টু ইজ, আমি উইল ব্যৱহাৰ কৰিব লাগিব সদায় ইমিডিয়েট অৰ ইনষ্টেণ্ট ডিচিশ্যনৰ ক্ষেত্ৰত। ডেট মিনছ যদিহে এটা ডিচিশ্যন মই ইমিডিয়েটলি লৈছোঁ অৰ ইনষ্টেণ্টলি লৈছোঁ, তেতিয়া আমি তাত কি ইউজ কৰিব লাগিব, তাত ইউজ কৰিব লাগিব উইল শব্দটো। ফৰ এক্সাম্পল, ইটছ লেট, পলম হ'ল। আই থিংক আই উইল গ' টু বেড নাও, হয়তো মই এতিয়া শুব লাগে বুলি কৈছে, হয়নে? অৰ্থাৎ ধৰি লওক মই মোৰ ফ্ৰেণ্ডৰ লগত কথা পাতি আছোঁ আৰু কথাত ইমান বেছি মজগুল যে মই গমেই নাপালোঁ কিমান টাইম হৈ গৈছে। আৰু যেতিয়াই মই ঘড়ী চাইছোঁ আৰু দেখা পাইছোঁ যে ঘড়ীত অলৰেডি 1টা বাজিছে, মই তেতিয়া কি বুলি ক'ম, তেতিয়া মই ক'ম যে এতিয়া মই যাওঁ কাৰণ বহুত বেছি দেৰি হৈ গ'ল আৰু মই শুব লাগিব। ডেট মিনছ মোৰ যোনটো ডিচিশ্যন আছে সেইটো মই ইমিডিয়েটলি লৈছোঁ বা ইনষ্টেণ্টলি লৈছোঁ, আৰু সেইটো ডিচিশ্যনটো মই ইনষ্টেণ্টলি লৈছোঁ, তাত মই উইল শব্দ ইউজ কৰিছোঁ। আকৌ যদি কেনেবাকৈ মই প্ৰায়ৰ প্লেনছৰ কথা কওঁ, বা আগতীয়া প্লেনিঙৰ কথা কওঁ, তাত কি ইউজ কৰিম, তাত ইউজ কৰিব লাগিব গোয়িং টু শব্দটো। ফৰ এক্সাম্পল, আই উইল ভিজিট আমেৰিকা, মই আমেৰিকা ভিজিট কৰিম। আই এম গোয়িং টু মিট মাই আংকল দেয়াৰ, তাত মই মোৰ আংকলক লগ কৰিম। ডেট মিনছ মই যেতিয়া প্লেনিং কৰিলোঁ যে মই আমেৰিকালৈ যাম, তেতিয়া আৰু এটা প্লেনিং কৰি ৰাখিছোঁ যে আমেৰিকালৈ গ'লেই মই মোৰ আংকলক তাত ভিজিট কৰিম বা মিট কৰিমগৈ। যিহেতু এটা প্ৰি প্লেন কৰি থোৱা বাক্য হয়, সেয়েহে তাত মই গোয়িং টু ইউজ কৰিছোঁ। এইটো আছিলে ফাৰ্ষ্ট ডিফাৰেঞ্চ। ছেকেণ্ড ডিফাৰেঞ্চটো আছিলে আমাৰ, দ্য ছেকেণ্ড ডিফাৰেঞ্চ অফ উইল এণ্ড গোয়িং টু ইজ, উইল ইউজ কৰিব লাগিব আমি সদায় প্ৰেডিকশ্যনছ বেছড অন পাৰ্চনেল এক্সপিৰিয়েঞ্চেছ অপিনিয়ন। ডেট মিনছ উইদাউট এভিডেঞ্চ। যদিহে মই প্ৰেডিকশ্যন কৰোঁ আৰু তাত মোৰ নিজৰ অপিনিয়ন থাকে বা নিজৰ এক্সপিৰিয়েঞ্চৰ কথা থাকে, তাত আমি কি কৰিম, তাত আমি সদায় উইল শব্দ ইউজ কৰিম, কাৰণ ইয়াত কোনো ধৰণৰ এভিডেঞ্চ নাই। ফৰ এক্সাম্পল, আই থিংক হি উইল ভিজিট মাই হোম টাউন দিছ উইক। ডেট মিনছ মই ভাবিছোঁ, এটা অপিনিয়ন কৈছোঁ বা অপিনিয়ন দিছোঁ যে হয়তো তেওঁ মোৰ হোম টাউন এই উইকত ভিজিট কৰিব। আৰু গোয়িং টু ব্যৱহাৰ কৰিব লাগিব আমি সদায় ইয়াৰ অপ'জিট, গোয়িং টু ব্যৱহাৰ কৰিম আমি সদায় প্ৰেডিকশ্যনছ বেছড অন প্ৰেজেণ্ট এভিডেঞ্চ। যদিহে কিবা এভিডেঞ্চ থাকে, তাত আমি গোয়িং টু ব্যৱহাৰ কৰিব লাগিব। অৰ্থাৎ এনেকুৱা এটা বাক্যৰ কথা কওঁ য'ত এভিডেঞ্চ আছে, তাত আমি গোয়িং টু ইউজ কৰিম। ফৰ এক্সাম্পল, দ্য টিচাৰ ইজ এংগ্ৰি উইথ মি, টিচাৰজনৰ মোৰ ওপৰত খং উঠি আছে। অ'কে, হি ইজ গোয়িং টু বিট মি, তেওঁ মোক বিট কৰিব বা মাৰিব। ইয়াত এটা এভিডেঞ্চ আছে, মই কি বুলি কৈছোঁ, টিচাৰজনে মোক মাৰিব, আৰু তাত এটা এভিডেঞ্চ আছে, তাত এটা প্ৰমাণো আছে। কিয় প্ৰমাণটো কেনেকৈ আছে, যে টিচাৰজনৰ মোৰ ওপৰত খং উঠিছে হৈছে। চ' নেক্সট ডিফাৰেঞ্চ, আৰু দ্য নেক্সট ডিফাৰেঞ্চ অফ উইল এণ্ড গোয়িং টু ইজ, আমি উইল ব্যৱহাৰ কৰিব লাগিব সদায় টু মেক প্ৰমিছ, অফাৰ এণ্ড থ্ৰেট। যদিহে কাৰোবাক মই প্ৰমিছ কৰিছোঁ, অফাৰ কৰিছোঁ বা ভয় দেখুৱাইছোঁ, তাতো আমি উইল ব্যৱহাৰ কৰিব পাৰোঁ। কি বুলি কৈছোঁ, যদিহে কাৰোবাক প্ৰমিছ কৰিছোঁ, অফাৰ কৰিছোঁ বা থ্ৰেট, ভয় দেখুৱাইছোঁ, তাত আমি কি কৰিম, তাত আমি উইল ব্যৱহাৰ কৰিম। কেইটামান এক্সাম্পল চাই লওঁ। ফাৰ্ষ্ট এক্সাম্পলটো হৈছে, ড'ণ্ট ৱৰি আই উইল হেল্প ইউ, চিন্তা নকৰিবা মই তোমাক সহায় কৰিম। ইয়াত এটা মই প্ৰমিছ কৰিছোঁ, আৰু যিহেতু প্ৰমিছ কৰিছোঁ তাত সেয়েহে মই আই উইল শব্দ ইউজ কৰিছোঁ। সেইটো আছিলে ফাৰ্ষ্ট এক্সাম্পল। ছেকেণ্ড এক্সাম্পলটোৱে কৈছে,
You will get a shirt for free. তুমি এটা শাৰ্ট ফ্ৰীকৈ পাবা কেতিয়া if you buy the trouser now. এটা অফাৰ কৰিছোঁ কি বুলিছে যদিহে তুমি পেণ্টটো এতিয়াই কিনা তোমাক লগত এটা শাৰ্ট ফ্ৰীকৈ দিম আৰু যেহেতু অফাৰ কৰিছোঁ ইয়াতো মই will শব্দ ইউজ কৰিছোঁ নেক্সট সেন্টেন্সটো হৈছে the teacher will punish you if you miss the assembly কি বুলি কৈছোঁ এটা ভয় দেখুৱাইছোঁ যে তুমিহে যদি এছেম্বলি মিছ কৰা তেনেহ'লে তোমাক টিচাৰে পানিছ কৰিব আৰু যেহেতু ইয়াত মই ভয় দেখুৱাইছোঁ সেয়ে ইয়াত will শব্দ ইউজ কৰিছোঁ একেদৰে আমি going to ব্যৱহাৰ কৰিব লাগিব to say about near future নিকট ভৱিষ্যতৰ কথা ক'বৰ কাৰণে will going to ব্যৱহাৰ কৰিব লাগিব বা think about to happen কিবা এটা ঘটনা এতিয়া ঘটিব বুলি ক'বলৈ going to ব্যৱহাৰ কৰিব লাগিব for example sit comfortably আৰামকৈ বহা কিয় I am going to start the video মই ভিডিওটো ষ্টাৰ্ট কৰিম এটা নিকট ভৱিষ্যতৰ কথা কৈছোঁ বা এটা এনেকুৱা ঘটনাৰ কথা কৈছোঁ যেটো অতি সোনকালে হ'ব বুলি কৈছোঁ আৰু যেহেতু নিকট ভৱিষ্যতৰ কথা কৈছোঁ সেয়ে ইয়াত মই I am going to ইউজ কৰিছোঁ কি বুলি কৈছোঁ sit comfortably আৰামকৈ বহা কাৰণ I am going to start the video মই ভিডিওটো ষ্টাৰ্ট কৰিমে এতিয়া আপোনালোকে নিশ্চয় গম পালে যে going to আৰু will মাজত কি ডিফাৰেন্স আছে যদি মোৰ ভিডিও ভাল পালে লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে ভৱিষ্যতে আহিবলগীয়া ভিডিওৰ নটিফিকেশন আপুনি আগতে পায় নেক্সট ভিডিওত আকৌ কিছুমান নতুন টপিকস ডিসকাস কৰাৰ আশাৰে আজিলৈ আহোঁ ধন্যবাদ